32নং ৰাষ্ট্ৰীয় পথ নিৰাপত্তা মাহ বুধবাৰে সামৰণি পৰে। ৰাজ্যখনৰ বিভিন্ন পৰিবহণ বিভাগৰ সমান্তৰালভাৱে গোৱালপাৰা জিলা পৰিবহণ বিভাগে বুধবাৰে দিনজোৰা কাৰ্যসূচী ৰূপায়ণ কৰে। পুৱা গোৱালপাৰা কলেজৰ পৰা উলিওৱা সজাগতামূলক সমদলটোৰ ফ্লেগ অফ কৰে আৰক্ষী অধীক্ষক সুশান্ত বিশ্বশৰ্মাই। 300 ছাত্ৰ ছাত্ৰী, NCC ক্ৰেডাৰ আৰু ৰাইজৰ সহযোগত উলিওৱা সমদলটোৰ পিছত গোৱালপাৰা কলেজৰ অধ্যক্ষ সুভাষ বৰ্মনৰ সভাপতিত্বত সামৰণি সভাখন অনুষ্ঠিত হয়। সভাত মুখ্য অতিথিৰ ভাষণ দিয়ে জিতেন দাসে। জিলা পৰিবহণ বিভাগৰ MVI পৱন ঠাকুৰীয়া, এনফৰ্চমেণ্টৰ বিষয়া কৰ্মচাৰীৰ লগতে কাৰ্যালয়ৰ সকলো বিষয়া কৰ্মচাৰীয়ে সহযোগিতা আগবঢ়োৱা এই মাহজোৰা কাৰ্যসূচীৰ তদাৰক কৰে দ্বিতীয় মনোজ কুমাৰ চৌধুৰীয়ে। উৎকৃষ্ট ৰাষ্ট্ৰীয় পথ সুৰক্ষা 2021ৰ আজি ক্লোজিং চেৰেমনিৰ উপলক্ষে গোৱালপাৰা জিলা পৰিবহণ কাৰ্যৰ গোৱালপাৰা কলেজৰ তত্বাৱধানত আজি এটা পথ সজাগতা আৰম্ভ কৰা হয়। এই পথ সজাগতা সভাত উপস্থিত থাকে আমাৰ সন্মানীয় আৰক্ষী অধীক্ষক সুশান্ত বিশ্বশৰ্মাদেৱ, লগতে NCC কেডাৰসকল আৰু গোৱালপাৰা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী প্ৰমুখ্যে প্ৰবক্তাসকলে আমাৰ এই ক্লোজিং চেৰেমনিত অংশগ্ৰহণ কৰি সজাগ আনিবলৈ বিচাৰে। এই সজাগতা সভাত আৰক্ষী অধীক্ষক মহোদয়ে পদযাত্ৰাৰ শুভাৰম্ভ কৰে আৰু গোৱালপাৰা মহাবিদ্যালয়ৰ অধ্যক্ষই ক্লোজিং চেৰেমনিত সভাপতিত্ব কৰি গোৱালপাৰাৰ ৰাইজ তথা গাৰ্জনসকলক সজাগতা হোৱাৰ বিষয়ে বহলাই ব্যাখ্যা কৰে। ৰাষ্ট্ৰজুৰি পালন কৰা পথ নিৰাপত্তা মাহৰ উপলক্ষে প্ৰতিখন জিলাতেই, অসমৰ প্ৰতিখন জিলাতেই জিলা পৰিবহণ বিভাগৰ উদ্যোগত মাহজোৰা কাৰ্যসূচী পালন কৰা হয় পথ নিৰাপত্তা মাহ হিচাপে। আৰু সমগ্ৰ ৰাজ্যখনৰ লগতে বুধবাৰৰ দিনটোত গোলাঘাটত গোৱালপাৰাতো এই পথ নিৰাপত্তা মাহৰ কাৰ্যসূচী অন্ত পৰে। এই উদ্দেশ্যে পুৱা গোৱালপাৰা কলেজৰ ওচৰৰ পৰা উলিওৱা এটা সমদল ফ্লেগ অফ কৰে গোৱালপাৰা আৰক্ষী অধীক্ষক সুশান্ত বিশ্বশৰ্মাই। আৰু প্ৰায় 300 ছাত্ৰ ছাত্ৰী আৰু ৰাইজক লগত লৈ এই সমদলটো সামৰণি পৰে গোৱালপাৰাৰ পেট্ৰল পাম্প চকৰ ওচৰত। ইয়াৰ পিছতে গোৱালপাৰা কলেজত অনুষ্ঠিত সজাগতা সভাখনৰ সামৰণি সভাখনৰ সভাপতিত্ব কৰে প্ৰিন্সিপাল সুভাষ বৰ্মনে। মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে জিতেন দাসে। আৰু এই অনুষ্ঠানত বহুকেইজন বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰিছিল আৰু অনুষ্ঠানটো পৰিচালনা কৰিছিল দ্বিতীয় মনোজ কুমাৰ চৌধুৰী, MVI পৱন ঠাকুৰীয়া আৰু জিলা পৰিবহণ কাৰ্যালয়ৰ বিষয়া কৰ্মচাৰীসকলে।